নমস্কাৰ বন্ধুসকল, মোৰ ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই গৈ আছোঁ মাধৱদেৱ জন্মস্থান ঠাইলৈ, লেটেকু পুখুৰী। আজি আপোনালোকক দেখুৱাম আৰু তাতে কিনাৰতে লাগি থকা এটা গোল্ডেন টেম্পলকো আপোনালোকক দেখাই আছোঁ। বলক। আহি আহি আমি পালোহি মাধৱদেৱ মাধৱদেৱৰ জন্মস্থান লেটেকু পুখুৰী। আহিলোঁ আমি মাধৱদেৱৰ জন্মস্থানলৈ, লেটেকু পুখুৰী। পইচা নাই এইফালে, হা পাইছিলা এইফালে চাওক, নতুনকৈ ভালকৈ বনাই আছে ন। এইবোৰ কি সুন্দৰ জেগা, মাধৱদেৱৰ জন্মস্থানটো আৰু ভাল কৰিব এইফালে। ৰ'বা, এইফালে কিনো ইয়ালৈ আজি আহিলোঁ। বমনাগ্ৰব লাগিছিলে, কিমান যে মজা। এইফালে আমি মাধৱদেৱৰ জন্মস্থানলৈ, এইফালে ফটো মাৰিম বুলি কৈছে। এই আপোনাৰ চাৰিওপিনে দেখাইছে এটা, এবাৰ ফটোশ্বুট কৰিবলৈ ৰৈ আছে, একবাৰ মাৰি দিম ৰ'বা। 1 hour later ভাল লাগিছে ন, মাধৱদেৱ জন্মস্থানৰ পৰা আহি এতিয়া পালোঁ কি গোল্ডেন টেম্পলত। মজা লাগিছে, চাওক কিমান সুন্দৰ গোল্ডেন টেম্পল। চেণ্ডেল পিন্ধি উঠিবলৈ হাক দিছে ওপৰলৈ গোল্ডেন টেম্পল। মাধৱদেৱৰ জন্মস্থানৰ পৰা ইয়ালৈ আহিলোঁ। A few minutes later গোল্ডেন টেম্পলৰ পৰা আহি বাণিজ্য মেলাত চাবলৈ আহিলোঁ। বলক, আপোনালোকক আজি বাণিজ্য মেলাৰ কিছুমান দৃশ্য দেখুৱাওঁ। ইফালে কাপোৰৰ দোকান, কিমান সামগ্ৰী আছে, ইফালে সোণৰ চেন টেন, যিকোনো বেগ ইত্যাদি চাওক, কিমান মনোমোহাৰে দৃশ্য। আৰু কাপ প্লেটৰ